গুৱাহাটী মহানগৰ বাকিয়া ৰঙালী বিহুকনো কেনেদৰে উদযাপন কৰিছে আমি সমূহ আপোনালোকক দেখুৱাই যোৱাৰ যত্ন কৰিছিলোঁ আৰু আজিও আমি এক আচলতে বিশেষ বিহু আপোনালোকক দেখুৱাব খুজিছোঁ মহানগৰত হুঁচৰি সাধাৰণতে দেখা নাযায় পদূলিত হুঁচৰিৰ যি থাকে আমাৰ গাঁও অঞ্চলসমূহতে দেখা যায় কিন্তু গুৱাহাটী মহানগৰতো পদূলিত হুঁচৰি আছে সেই বিষয়টো আজি আপোনালোকৰ আমি দেখুৱাব খুজিছোঁ আৰু আমি পোনে পোনে হুঁচৰি আপোনালোকক দেখুৱাব খুজিছোঁ আৰু বাইদেউসকল আছে মই বাইদেউসকলৰ পৰাও মন্তব্য জনাৰ চেষ্টা কৰিম মই পোনে পোনে বাইদেউৰ কাষলৈ আহিব বিচাৰিম বাইদেউ বিহুৰ বতৰ আপোনালৈ বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু পুনতে কিন্তু যোজনা এটা শুনি ল'ব বিচাৰিম আমি থেংক ইউ বহুত বহুত আপোনালোকৰ চেনেললৈ আমাৰ ৰাইজসকলৰ পৰা আইসকলৰ পৰা কিবা ভুল হ'লে ক্ষমা কৰিব আৰু আমি এনেকুৱা বছৰেকৰ বিহুত এনেকৈ আমি ৰঙালী বিহুত খুব ফূৰ্তি পাওঁ মনটো ফূৰ্তি লাগে কেতিয়া আমি ৰঙালী বিহুত আইসকলে ঘৰৰ কাম বন সকলো এৰি চব থৈ ল'ৰা ছোৱালী থৈ লাহেকৈ বিহু মাৰিবলৈ বিহুত আমি প্ৰায় বিহুত বলিয়া হৈ যাওঁ তাৰমানে ইমানেই ভাল লাগে বিহু মাৰি ৰঙালী বিহু যে একে ৰঙা হৈ যাওঁ বিহু মাৰি মাৰি বাইদেউ যোজনা এটা কিন্তু শুনি ল'ব বিচাৰিম পুনতে চকলা টেঙাটি নামৰ মাজতে অকণমান দিগদাৰ দিছোঁ নামৰ মাজতে বাইদেউ কিন্তু খুব ভাল ঢুলি ঢোল বজাইছে বেলেগ ঢুলি আৰু নালাগে পুৰুষ ঢুলিয়াৰ প্ৰয়োজনে নাই আৰু হয় হয় মই গোটেই অসমবাসীলে মোৰ ফালৰ পৰা মোৰ তৰফৰ পৰা মোৰ সমূহ দলৰ পৰা আন্তৰিক শুভেচ্ছা বাইদেউ গুৱাহাটী মহানগৰত কিন্তু এনেকুৱা হুঁচৰি দেখা পোৱা নাযায় কিছু ব্যতিক্ৰম আপোনালোকৰ হয় প্ৰতি বছৰেই মাৰোঁ বিহু আৰু আগতে ষ্টেজত গৈছিলোঁ বহুত প্ৰাইজ আনিছোঁ সেনেকুৱাৰ পৰা কিন্তু আজিকালি আৰু বয়সো হৈছে ন আমাৰ আৰু অলপ অসুবিধা হয় প্ৰগ্ৰেমটো নিবৰ কাৰণে সেইকাৰণে আমি ইয়াতে কৰিছোঁ এনেকৈ নিমন্ত্ৰণ দিয়ে নিমন্ত্ৰণ কৰে আমি সেনেকৈ যাওঁ হুঁচৰিৰ মাদকতা কিন্তু যি নিভাজ মাদকতা গাঁৱত দেখা যায় সেই মাদকতা কিন্তু প্ৰথমবাৰ আপোনালোকৰ হুঁচৰিত দেখা পাইছোঁ হয় আমি বহুত ভাল পাওঁ প্ৰতি বছৰে মাৰোঁ হয় প্ৰতি বছৰে যোজনা এটা গাই দিয়ক বিহু বুলি ঐ বিহুৰে বিৰি পাতে হমনি
থাকে মানে ওই বিহু কে বিনা বা ওই ওই বিহু গালে বিনা বাকা আমি কাহিলি পাড়ার বুয়ারী আহিছো ওই সুচরি রাইজৰ বড় ঢোলা হীৰা তুলি তুলি আমি কাহিলি পাড়ার বুয়ারী আহিছো ওই সুচরি রাইজৰ বড় ঢোলা হীৰা তুলি তুলি ধন্যবাদ বাইদেউ মই আৰু আছে নাচনী যিহেতু বহুত কেইগৰাকী আছে তেওঁলোকৰ কাষলৈ পোনে পোনে যাব বিচাৰিম কিন্তু ঢুলীয়াগৰাকী আমাৰ বিৰাট পচন্দ হৈছে ক'ৰ পৰা হায়াৰ কৰা হ'ল ঢুলীয়াগৰাকী ঢুলীয়াগৰাকী পচন্দ হৈছে বাৰু কেনেকুৱাকৈ পচন্দ আছে বাৰু ঢুলীয়া বুলি নহয় লগৰ লগৰীয়াৰ লগত আৰু অলপ ফূৰ্তি কৰিছোঁ এনে ঢোল শিকা নাই মই ক'তো কিন্তু এনেই লগৰ লগৰীয়াৰ লগত আমি ফূৰ্তি কৰিবলৈ অকণমান ওলাই আহোঁ বিহু যাতে বিহু বিহু বুলিলে আমি বিৰাট বলিয়াতো অসমীয়া ৰাইজ বিহু বিহু বুলিলে কেনেকুৱা আপাৰৰ ল'ৰাৰ একেবাৰে উতল পাতল হৈ থাকে বিহু বিহু নাচি ভাল লাগে গাই ভাল লাগে ঢোল বজাই ভাল লাগে তাল বজায় টকা বজায় আমি খুব আনন্দ পাওঁ ঢোলে আমাৰ প্ৰাণ হৈছে এতিয়া ধন্যবাদ বাইদেউ মই বাইদেউ কাষলৈ আহিম মই যাব বিচাৰিছোঁ অন্য অন্য কেইগৰাকী বহু কেইগৰাকী নাচনী যিহেতু আছেই মই বাইদেউ আপোনাৰ কাষলৈ আহিছোঁ এইবাৰ নাচনীগৰাকীও বিৰাট মৰম লাগিছে সাজে পোছাকে কিন্তু এটা কথা মই আপোনাৰ পৰা সুধিব বিচাৰিম উজনিতহে বিহু থাকে বুলি বাৰে বাৰে কোৱা হয় যে উজনিতহে বিহুৰ মাদকতা আছে নামনিত বা গুৱাহাটী মহানগৰত হুঁচৰিৰ মাদকতা কিন্তু নাই কিন্তু আপোনালোকে কিছু ব্যতিক্ৰম কৰিছে হুঁচৰিৰ মাদকতা গুৱাহাটী মহানগৰতো আছে প্ৰমাণ কৰি দিলে আমি মানে গুৱাহাটীতে থাকোঁ ন সেইটো কাৰণৰ পৰা ভাবিছোঁ আমি যদি বিহুখন মাৰোঁ কিন্তু ভাল লাগিব ন আপা আছে মই সেইটো কাৰণৰ পৰা আমি বান্ধৱীখনে গোটেইখনে গোট খাই বিহুকে গাওঁ বুলি মাৰিছোঁ আৰু মোৰ ঘৰ ঢকুৱাখানা ঢকুৱাখানা বুলি কোৱাৰ লগে লগে ফাট বিহুৰ কথা কিন্তু আহিয়ে পৰে এবাৰ ফাট বিহু হ'বনে চাব পাৰিবা যাবাচোন গুৱাহাটীতে পাতিব নেকি আপোনালোকে কেনেবাকে নাই ইয়াতে পাতিম বুলি ভবা নাই ইয়াতে সুযোগ নাই ন আমাৰ তাতেতো সুযোগ আছে সেইটো কাৰণে নিশ্চয়কৈ ধন্যবাদ বাইদেউ ফাট বিহু বুলি কোৱাৰ লগে লগে যিহেতু ঢকুৱাখানা বা লখিমপুৰলৈ মনত পৰে আৰু নাচনী আছে আমাৰ আমাৰ ঢুলীয়া বাইদেউ ঢকুৱাখানাৰে কিন্তু গোটেই লখিমপুৰীয়া বিহু হুঁচৰি আচলতে এইজাক কিন্তু গুৱাহাটীত তেওঁলোকে এতিয়া স্থায়ীভাৱে গুৱাহাটীত যিহেতু বাস কৰে আৰু গুৱাহাটীত থাকিও তেওঁলোকে বিহুৰ যি পৰম্পৰা বিহুৰ পৰম্পৰাক তেওঁলোকে জীয়াই ৰখাৰ যত্ন কৰিছে আৰু বিহু থাকিব অসমীয়া জাতি থাকে মানে বিহু থাকিব আমাৰ যি বিহুৰ পৰম্পৰা জীয়াই থাকিব আৰু বিহুৰ যি মাদকতা আচলতে বিহুৰ যি নিভাঁজ মাদকতা কেৱল গাঁৱতহে আছে বা গাঁওবাসীয়ে বিহু পাতে এই বিষয়বিলাক উত্থাপিত হয় কিন্তু মহানগৰবাসীয়েও বিহুৰ মাদকতা মহানগৰবাসীৰ মাজতো আছে এই কথা সঁচা প্ৰতিফলিত হৈছে বাইদেউৰ কাষলৈ আহিব বিচাৰিম বিৰাট ধুনীয়াকৈ নাচি আছে বাইদেউ আপুনি অথনিৰে পৰা আমি মন কৰি আছোঁ বাইদেউ আপুনি গুৱাহাটীৰে নে হয় মই গুৱাহাটীৰে হয় গুৱাহাটীৰ বিহু আপোনাৰ দৃষ্টিৰে গুৱাহাটীৰ বিহু কেনেকুৱা অকণমান পৃথক নেকি গুৱাহাটীৰ বিহু উজনিতকৈ নহয় নহয় গুৱাহাটীৰ বিহু মানে আপাৰ আচামৰ পৰাইতো একচুৱেলি হয় নামনিততো খুব কমেই দেখা যায় কিন্তু আমি যিহেতু প্ৰত্যেক বছৰে ওলাওঁ তো বিহু আমাৰ গাত মানে ৰঙীলী হৈ উঠে তো গোটেই অসমবাসীলৈ মই ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ বিহু এফাকি লাগিব কিন্তু বাইদেউ বিহুৰ বতৰ বিহু এফাকি আমিও শুনিম ৰুখিয়া থকা সৰু সৰু মাতে সমনীয়া থকা নোহোৱা সৰু থকা নোসৰু সৰু মাত থকাৰ মাতে শুনিলে ৰ'ব মই নোৱাৰোঁ থকাৰ মাত শুনিলে ৰ'ব আমি নোৱাৰোঁ কালি তোমাৰ পেটৰে এৰি নোযাওঁ মুখৰে মাত ধন্যবাদ বাইদেউ দুয়োগৰাকীলৈ অশেষ ধন্যবাদ আৰু আমি বিহু দেখুৱাই যাম গুৱাহাটী মহানগৰৰ বিহুৰ আমি পাৰ্যমানে বিহুসমূহ দেখুৱাই যাম কিন্তু ক'ব লাগিব যে বিহু জীয়াই আছে বিহু জীয়াই থাকিব অসমীয়া জাতি থাকে মানে বিহুৰ অস্তিত্ব থাকিবই আৰু ইয়াৰ লগে লগে এই অনুষ্ঠানটোৰ পৰা মই বিনাশাই বিদায় মাগিছোঁ ধন্যবাদ Thank you.
ভাষণ করে গোবিন্দ কিবা করব লাগে আরে কি পাটি হই দি